শিৱসাগৰৰ এই বিদ্যালয়খনৰ এই মুহূৰ্তত কেনেকুৱা ধৰণৰ পৰিৱেশ? অহা সোমবাৰে ইয়াৰ প্ৰপত্ৰ দিয়া হ'ব আৰু এই সোমবাৰৰ পূৰ্বে কালি ৰাতিৰ পৰাই ইয়াত আচলতে অভিভাৱকসকলে শাৰী পাতিছে। তেওঁলোকে ইয়াত ৰাতি গোটেই ৰাতি তেওঁলোকে ইয়াত সময় কটাইছে আৰু ৰাতি যদি সন্তানৰ কোনোবা পিতৃ আছে, কোনোবা মাতৃ আছে আৰু আজি পুৱাৰ ভাগত তেওঁলোকৰ আন এজন সদস্য আহি ইয়াত এইধৰণে শাৰী পাতিছে। সতীৰ্থ বলিনে দেখাব এই মুহূৰ্তৰ দৃশ্য যে 1955 চনত স্থাপিত এইখন লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন শিৱসাগৰ নগৰৰ মাজমজিয়াত এই শিশু ভৱন অৱস্থিত এখন এখন প্ৰাথমিক বিদ্যালয় আৰু প্ৰতি বছৰে এই প্ৰাথমিক বিদ্যালয়খনত নিজৰ সন্তানক নামভৰ্তিৰ কাৰণে অভিভাৱকৰ দীঘলীয়া শাৰী আমি প্ৰত্যক্ষ কৰি আহিছোঁ আৰু বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ। বিগত বছৰতো আমি দেখাইছিলোঁ কি ধৰণে লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ এখন প্ৰপত্ৰ সংগ্ৰহৰ কাৰণে অভিভাৱকসকলে কিধৰণে ইয়াত দিনে ৰাতিয়ে দীঘলীয়া শাৰী পাতে। 2-3 দিনৰ পূৰ্বৰে পৰাই দীঘলীয়া শাৰী পাতি তেওঁলোকে এখন প্ৰপত্ৰৰ কাৰণে অপেক্ষা কৰে। এইবাৰো ব্যতিক্ৰম নহয়, কালি ৰাতিৰ পৰাই এই অভিভাৱকসকলে দীঘলীয়া শাৰী পাতিছে আৰু আজি দিনৰ ভাগতো যথেষ্ট সংখ্যক লোক এই মুহূৰ্তত ইয়াত উপস্থিত আছে। তেওঁলোকে নিজৰ সন্তানৰ কাৰণে এখন প্ৰপত্ৰ সংগ্ৰহৰ বাবে এই বিদ্যালয়খনৰ সন্মুখত এইধৰণে শাৰী পাতিছে। কিন্তু অহা সোমবাৰে অৰ্থাৎ 13 মাৰ্চৰ দিনা এই বিদ্যালয়খনৰ নামভৰ্তি প্ৰপত্ৰ প্ৰদান কৰিব আৰু তাৰ পূৰ্বে শুক্ৰবাৰৰ ৰাতিৰ পৰাই ইয়াত এইধৰণে তেওঁলোকে দীঘলীয়া শাৰী পাতিছে। কালি বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা এখন জাননী জাৰি কৰা হৈছিল এই বছৰৰ নামভৰ্তিৰ সম্পৰ্কত, কি ধৰণে কেতিয়া নামভৰ্তি প্ৰপত্ৰ প্ৰদান কৰা হ'ব ইত্যাদি সম্বলিত এইখন জাননী। আৰু এই জাননী যেতিয়া বিদ্যালয়ৰ সন্মুখত আঁৰি দিয়া হ'ল, এই আঁৰি দিয়াৰ লগে লগে অভিভাৱকসকলৰ মাজত হেতা ওপৰা লাগে। আচলতে তেওঁলোকে ইয়াত আহি দীঘলীয়া শাৰী পাতে কাৰণ 100খন প্ৰপত্ৰ দিয়া হ'ব, ইয়াৰ আসন আছে মাত্ৰ 60খন এই 2023 বৰ্ষৰ বাবে আৰু এজন অভিভাৱকক মাত্ৰ 1খনহে আবেদন পত্ৰ দিব আৰু সেয়ে 100খন প্ৰপত্ৰ সংগ্ৰহৰ কাৰণে এতিয়া অভিভাৱকসকলে এইধৰণে ইয়াত দীঘলীয়া শাৰী পাতিছে। অভিভাৱকসকল আছে, মই তেওঁলোকৰ সৈতেও কথা পাতিব বিচাৰিম যে এখন চৰকাৰী মাধ্যমৰ বিদ্যালয় আৰু এই বিদ্যালয়ত আপোনাৰ সন্তানক নামভৰ্তিৰ কাৰণে কালি ৰাতিৰ পৰা আচলতে আপোনালোকে ইয়াত শাৰী পাতিবলগীয়া অৱস্থা হৈছে, কি ক'ব? হয়, আমি অংগনবাড়ীও ইয়াতে পঢ়াই আছোঁ, সেইকাৰণে যোৱাকালিৰ পৰা আমি লাইনতে আছোঁ, ৰাতি মানুহজন থাকিলে, তাৰপৰা এতিয়া আমি দিনত আছোঁ, তেনেকৈ সোমবাৰলৈকে থাকিম আৰু, থাকি ফৰ্মখন ল'ম, আশা কৰিছে পাম বুলি, পাম বুলি আশা কৰিছোঁ। আৰু আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম, বিদ্যালয়ৰ প্ৰধান শিক্ষকো আছে যে প্ৰতি বছৰে এই বিদ্যালয়খনত এনেকুৱা এটা সুন্দৰ পৰিৱেশ থাকে আৰু অভিভাৱকসকলে ইয়াত যথেষ্ট ভিৰ কৰে আৰু প্ৰপত্ৰ মাত্ৰ আপোনালোকে 100খনেই প্ৰদান কৰে, এই আসন সংখ্যা বৃদ্ধিৰ কাৰণে আপোনালোকে কোনো ধৰণৰ প্ৰচেষ্টা চলোৱা নাই নেকি? আমি যোৱাবাৰ 50খন দিছিলোঁ আসন, এইবাৰ আমি 60খন দিম আৰু এইটো মোৰতো ইচ্ছা আছিলে 100 দিম, কিন্তু এইটো হয়তো জুলাই মাহৰ ভিতৰত আমাৰ এই সমস্যাটো শেষ হ'ব লাগে। মই যোৱাবাৰ গুণ উৎসৱত আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া আহিছিলে ইয়ালৈ, মই তেখেতক অনুৰোধ কৰিছিলোঁ যে মোৰ 500জন ছাত্ৰ ছাত্ৰী আছে 500 ওপৰত, গতিকে আপুনি মোক যদি শ্ৰেণীকোঠা কেইটামান দিয়ে তেতিয়া মানে 1000 ছাত্ৰ ছাত্ৰীৰ সংখ্যা মই আপোনাক দেখাব পাৰিম পৰৱৰ্তী 3 বছৰমানত। এতিয়া তেখেতে সেই কথাটো হৃদয়ংগম কৰিলে, কৰি মই এটা প্ৰজেক্ট দিছিলোঁ 51,70,000 টকা, তেখেতে সেইটো অনুমোদন কৰিছে বুলি ডি চি কোৰ্টৰ পৰা আজি 1 সপ্তাহ আগত আমাক জনাইছেহি স্কুলত আহি, গতিকে এইটো এটা ভাল খবৰ। এইটো যদি হৈ যায় বিল্ডিংটো, মই নিশ্চয় মানে ধৰক এই মানুহ যিমান ইয়াত এতিয়া আপুনি 60খন আসনৰ কাৰণে প্ৰায় 300-400 মানুহ আহিব, মই অন্ততঃ অহা বছৰৰ পৰা চেষ্টা কৰিছোঁ 150মান আসন মানে অহা বছৰৰ পৰা দিয়াৰ চেষ্টা কৰিম। শিক্ষক কিমান আছে? কি ক'লে? শিক্ষক শিক্ষয়িত্ৰী শিক্ষক শিক্ষয়িত্ৰী মোৰ আছে একচুৱেলি 13জন, 3জন এটা এডজাষ্ট কৰি আনি থৈছে, মোক শিক্ষক শিক্ষয়িত্ৰীও অলপ লাগে। মই ছাৰক ইতিমধ্যে কৈছোঁ, আমাৰ ডি অ' ছাৰক, কেইজনমান শিক্ষক আমি এপ্ৰিলৰ পৰা পাম। জনাইছোঁ আছিল বিদ্যালয়খনৰ প্ৰধান শিক্ষক, ইতিমধ্যে তেওঁ উল্লেখ কৰিছে প্ৰায় 400 ছাত্ৰ ছাত্ৰীয়ে ইয়াতে অধ্যয়ন কৰিছে আৰু শিক্ষকৰ সংখ্যা কিন্তু মাত্ৰ 13জন, শিক্ষকৰো যথেষ্ট অভাৱ, তৎসত্ত্বেও এই বিদ্যালয়খনৰ কাৰণে সকলো সময়তে আমি প্ৰতিটো বছৰতে দেখি আহিছোঁ যে বিভিন্ন স্থানৰ পৰা অহা অভিভাৱকসকলে এইধৰণে ইয়াত দীঘলীয়া শাৰী পাতে আৰু তেওঁলোকে নিজৰ সন্তানক যাতে ইয়াত নামভৰ্তি কৰাব পাৰে এই সম্পৰ্ক এইবাবেই তেওঁলোকে এখন প্ৰপত্ৰ সংগ্ৰহৰ কাৰণে দীঘলীয়া শাৰী পাতি আহিছে। আমি অভিভাৱকসকলৰ সৈতে আৰু কথা পাতিবলৈ চেষ্টা কৰিম, এই কি ক'ব, এটা দীঘলীয়া সময় ধৰি আপোনালোকে অপেক্ষা কৰিব লগা হৈছে, সোমবাৰহে প্ৰপত্ৰ দিব, এই স্কুলখনৰ কিহে আপোনালোকক মানি আনে? মাতৃভাষা স্কুল হিচাপে আমাৰ এই স্কুলখন বহুত নাম আছে, গতিকে সেইটো কাৰণে আমাৰ ছোৱালীক ইয়াত এডমিশ্যন দিবৰ কাৰণে আহিছোঁ প্ৰপত্ৰৰ কাৰণে, আৰু কালিৰ পৰা আমি ইয়াত আছোঁ লাইনটোত। অতীৰ্থ বলিনে দেখাব এইখনেই হ'ল লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয় আৰু এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতি বছৰে ভাল ফলাফল দেখুৱাই আহিছে। বৃত্তি ক্ষেত্ৰতো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বহু ছাত্ৰ ছাত্ৰীয়ে ইয়াত বৃত্তি লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াতে ফলক আঁৰি থোৱা আছে 2018 বৰ্ষৰ পৰা 2000
ওঠৰ বৰ্ষৰ পৰ্যন্ত 2019 বৰ্ষ পৰ্যন্ত যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বিদ্যালয়ত অধ্যয়ন কৰি বৃত্তি লাভ কৰিছিল সেইসকল ছাত্ৰ ছাত্ৰীৰ নাম ফলক ইয়াত আহি থোৱা আছে। অতীত বলিনক অনুৰোধ জনাইছোঁ বিদ্যালয়খনৰ ভিতৰৰ পৰিৱেশো আমি দেখাবলৈ চেষ্টা কৰিম যে লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয় এখন শিৱসাগৰৰ জাকত জিলিকা বিদ্যালয় আৰু চৰকাৰী মাধ্যমৰ এই বিদ্যালয়খনে সদায়ে আকৰ্ষণ কৰি আহিছে অভিভাৱিকাসকলক। এইবাৰ আমি দেখাইছোঁ যে কি ধৰণে 1955 চনত স্থাপিত এই বিদ্যালয়খনৰ সন্মুখত সোমবাৰে পৰপত্ৰ দিব কিন্তু শুক্ৰবাৰৰ গধূলিৰ পৰাই অভিভাৱকসকলে দীঘলীয়া শাৰী পাতিছে। লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱনে বিগত সময়ত গুণোৎসৱতো এ প্লাছ লাভ কৰিবলৈ সক্ষম হৈছে প্ৰতি বছৰে আৰু প্ৰতি বছৰে এই বিদ্যালয়খনক লৈ সকলোৱে আশা কৰে যে বিদ্যালয়ৰ যি ছাত্ৰ ছাত্ৰীসকলৰ যিহেতু ফলাফল যথেষ্ট ভাল হয় গতিকে সকলোৱে আশা কৰে নিজৰ সন্তানক অসমীয়া মাধ্যমৰ এই চৰকাৰী বিদ্যালয়খনত যাতে নামভৰ্তি কৰাব পাৰি আৰু সেই নামভৰ্তি কৰাবৰ কাৰণে ইয়াত আহি এই ধৰণে তেওঁলোকে দিনে ৰাতিয়ে দীঘলীয়া শাৰী পাতি নিজৰ সন্তানক অধ্যয়নৰ সুবিধা প্ৰদান কৰিবৰ কাৰণে চেষ্টা কৰিছে। আৰু আছে আমাৰ সৈতে অভিভাৱক এইসকল মাতৃ, তেওঁলোকে আহি ইয়াত এই ধৰণেই দীঘলীয়া শাৰী পাতিছে আৰু দিনে ৰাতিয়ে তেওঁলোকে ইয়াত অৱস্থান কৰিব লগা হৈছে, ৰাতি তেওঁলোকে ইয়াতে থাকিব লগা হৈছে, উজাগৰে সময় কটাবলগীয়া হৈছে, মহ দাহ খেদাবৰ কাৰণে জুই ধৰি ল'বলগীয়া এটা পৰিৱেশৰ সৃষ্টি হয়। কাক দিব আপোনাৰ? আমাৰ ল'ৰা দিম। কেতিয়া পৰা শাৰী পাতিছে? কালিৰ পৰা, কালি দিনৰ 12 বজাৰ পৰাই। আশা কৰিছোঁ আৰু অংগনবাদী ইয়াতে আনি আছিলোঁ যে এবছৰ হ'ল অংগনবাদী লাইন থকা, এতিয়া পাম বুলি আশা কৰি আছোঁ আৰু লাইনত। দুপৰীয়া পৰা এইসকলে এই ধৰণে হেৰি পাতিছে,